চানক্য ভিউ ব্লগৰ নতুন এটা ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আজি বহুত দিনৰ মূৰত ঘৰত ৰাতি ভিডিঅ' শ্বুট কৰিছোঁ। প্ৰায় 3-4 মাহতো হৈ গ'ল ৰাতি ভিডিঅ' শ্বুট কৰা নাই। আজি বহুত দিনৰ মূৰত ঘৰত ৰাতি ভিডিঅ' শ্বুট কৰিছোঁ। চ' আজি আমাৰ ঘৰত ব্ৰইলাৰ মাংস আছে আৰু লগতে মই ভাল পোৱা এটা বস্তু আছে। আমাৰ ঘৰত যেতিয়া ব্ৰইলাৰ মাংস অনা হয় তেতিয়া সেই বস্তুৰ লগত মানে বনাই খাওঁ আৰু সেইটো মোৰ এটা মানে ফেভাৰেট ৰেচিপি হয়। মই খাই বহুত বেছি ভাল পাওঁ ব্ৰইলাৰ মাংস যদি এই বস্তুৰ লগত বনায়। আৰু এই ৰেচিপিটো খাবলৈ বহুত টেষ্টি হয়, একদম চিম্পল হয়। আদা নহৰু ধনিয়া জিৰা দি পেলাই বনাব লাগে আৰু অকণমান পাঁচফোৰণ লাগে। এই যোনটো ৰেচিপি আছে আপোনালোকে যদি খোৱা নাই তাহলে আপোনালোকে ট্ৰাই কৰিব। একদম চিম্পল ৰেচিপি হয়, খাবলৈ কিন্তু বহুত টেষ্টি হয়। ৰুটি আৰু ভাত আপোনালোকে দুইটাৰ লগতে খাব পাৰিব। কি ৰেচিপি কি কথা সম্পূৰ্ণকৈ কৈ আছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাবলৈ আশা কৰিলোঁ। চেনেলটো যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আশা কৰিলোঁ। আৰু যদি আপোনালোকে ভিডিঅ' চাই ভাল পায় কমেণ্ট কৰিবলৈ নাপাহৰিব। ইয়াৰ উপৰি আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ আশা কৰিলোঁ। তো বলকেইটা যোনটো ৰেচিপি আছে সেইটো বনোৱা আৰম্ভ কৰোঁ। তো এইফালে কেৰাহীখন পাতিলোঁ আৰু আজি মোৰ যোনটো ভাল লগা এটা ৰেচিপি বনাবলৈ লৈছোঁ। মাংস থাকিলে প্ৰায় আমি এনেকৈ বনাই খাওঁ আৰু এই ৰেচিপিটো খাই মানে মই বহুত বেছি ভাল পাওঁ। চ' কেৰাহীখন যিহেতু গৰম হ'ল এতিয়া ইয়াতে দিম মিঠাতেল। তেল বৰ বেছি দিব নালাগে, ইমানখিনিয়ে হৈ যাব। আৰু আধা কেজি মাংস লৈছোঁ, ব্ৰইলাৰ মাংস লৈছোঁ। এতিয়া ইয়াতে দিবলৈ পাঁচফোৰণ, একদম ঘৰুৱা ষ্টাইলত বনাওঁ, খাবলৈ বহুত বেছি টেষ্টি হয়। এইফালে পাঁচফোৰণ দিলোঁ আৰু অকণমান দিম আৰু লগতে দিম দুখিলা ধুই ধুই পেষ্ট। অকণমান পানী লাগি থাকিলে তেজপাতখিলা মানে ধোৱা আছিলে যে। স্লাইচ কৰি থোৱা পিঁয়াজ, বাহ গোটেই একদম পাঁচফোৰণৰ গোন্ধে আমোলমোলাই গৈছে। একদম পাঁচফোৰণৰ গোন্ধে আমোলমোলাই গৈছে। ইয়াতে চিকেনখিনি দি দিম। এইখিনি ব্ৰইলাৰে লৈছোঁ, লোকেল মুৰ্গী নহয়। এতিয়া দিম এতিয়া আদা নহৰু এক চামুচ, ডাঙৰকৈ আদা নহৰু এক চামুচ দিম। আৰু এই ৰেচিপিটো বনাওঁতে আপোনালোকে তেজপাত দিবলৈ নাপাহৰিব, তেজপাতটো মেইন হয়। তেজপাত দিলে খাই বেছি ভাল লাগে। আদা নহৰু এক চামুচ দিছোঁ। আদা নহৰুটো আপোনালোকে পিঁয়াজখিনি অকণমান ভাজ খোৱাৰ পিছত দিব পাৰে, কিন্তু এনেকৈ দিলে বেছি ভাল লাগে। সেইটো ৰেচিপিটো খাই মানে মই বহুত বেছি ভাল পাওঁ বোলো আজি সেইখন দেখাওঁ। কিন্তু চিম্পল ৰেচিপি হয় কিন্তু খাবলৈ বহুত বেছি টেষ্টি হয়। চ' আদা নহৰুৰ লগত অকণমান সময় ভাজিম, তাৰপিছত দিম ইয়াতে নিমখ আৰু হালধি। হালধিটো আপোনালোকে জোখনৰে ল'ব আৰু মাংসটো যিমানটো লৈছে সিমানটো নকৰি। আৰু অকণমান দিম, নিমখখিনি মানুহখিনি হৈ যাব। ধুনীয়াকৈ ভাজে, তেতিয়াহে মাংস কালাৰটো আহিব। পাঁচ মিনিট সময় ভজা হৈ গ'ল। এতিয়া ইয়াতে দিম ধনিয়া জিৰা আৰু এটা মিক্সকৈ আছে আধা চামুচ। কম মছলাটো কমকৈ দি বনাইছোঁ, আধা চামুচ লৈছোঁ। ইমান অকণমান গৰম মছলা, একদম আঠটোমান লৈছোঁ, অকণমান দহ গৰম মছলা। তাৰপিছত এতিয়া এইখিনি ধুনীয়াকৈ মিক্স কৰি দিম। এই মছলাকেইটা হোম মেড হয়, আমি ঘৰতে আনি মানে পিচি লওঁ গোটা মছলা আনি পেলাই। তাৰপিছত এতিয়া আকৌ 5 মিনিট সময় ভাজিম। তাৰপিছত ইয়াত দিব লাগিব আলু। তাৰপিছত এটা বস্তু দিবলৈ আছে, মই ভাল পোৱা বস্তুটো, সেইটো আলুটো অকণমান দিয়াৰ পিছত দিব লাগিব। এতিয়া এনেকৈ 5 মিনিট সময় মছলাখিনিৰ লগত ভাজিম, তাৰপিছত দিম আলু। এতিয়া দিম ইয়াতে আলু। আলুখিনি বৰ বেছি ডাঙৰ চোতা নালাগে, এনেকুৱা সৰু সৰু টাইপত কাটি ল'ব। আৰু এটা বস্তু দিবলৈ আছে আৰু সেই বস্তুটো খাই মই বহুত বেছি ভাল পাওঁ। আৰু সেই বস্তুটো যেতিয়াই খাওঁ মই আঙুলিটো চুটি চুটি খাওঁ পুৰা। এতিয়া 5 মিনিটমান সময় ৰাখিম, তাৰপিছত সেই বস্তু দিব লাগিব। এতিয়া মেইন বস্তুটো দিব হৈ গ'ল, যোনটো বস্তু মই খাই ভাল পাওঁ সেইখিনি। আৰু কালাৰো ধুনীয়া আহিছে, একদম পুৰা নেচাৰেল কালাৰ হালধি। আৰু সেইটো হৈছে এয়া ৰঙালাও, ৰঙালাও ব্ৰইলাৰ মাংস। আপোনালোকে যদি খোৱা নাই ৰঙালাও লগত মাংস এনেকৈ খাই চাব, বিৰাট টেষ্টি লাগে। আৰু এই ৰেচিপিটো বনাওঁতে আপোনালোকে পাঁচফোৰণ আৰু তেজপাত দিবলৈ নাপাহৰিব। পাঁচফোৰণ আৰু তেজপাত দিলে বেছি ভাল লাগে মানে। এনেকৈ মিক্স হৈ গ'ল, এতিয়া একদম ৰঙালাওখিনি সিজালকৈ সিজাব লাগিব। তাৰপিছত অকণমান গৰম পানী দিম আৰু, তাৰপিছত আমাৰ ৰেচিপি হৈ যাব। অন্য একো দিব নালাগে আৰু।
আৰু ইয়া আমাৰ ৰঙলা মাংখ ধুনীয়াকৈ সিজি আছে এতিয়া অকণমান ইয়াতে গৰম পানী দিব লাগিব বৰ বেছি নহয় এতিয়া সিজে এটা খাওঁ দেখি হৈ গ'ল আপোনালোকে যদি এই ৰেচিপিটো খোৱা নাই ট্ৰাই কৰিব বহুত টেষ্টি লাগে মোৰ এইটো ফেভাৰেট ৰেচিপি হয় মোৰ এইটো ওৱান অফ দি ফেভাৰেট ৰেচিপি হয় চ' সেইকাৰণে প্ৰায় আমাৰ ঘৰত যদি মাংস ৰঙলা থাকে মানে এনেকৈ বনাই খোৱা হয় আৰু অকণমান লাগিব পানীটো এতিয়া ধুনীয়াকৈ উতলিবলৈ দিওঁ তাৰপিছত আমি খাব পাৰিম নোৱাৰ পৰা এয়া দেখিছেনে ধুনীয়া একদম নেচাৰেল কালাৰ হৈছে ৰঙলাও আৰু লগতে আজি বৰ বেছি মছলাও দিয়া নাই অকণমান মাত্ৰ জিৰা ধনিয়া দিছোঁ তৈয়াৰ হৈছে আদা নহৰু দিয়ে বনাইছোঁ আৰু এয়া মোৰ ভাল পাওঁ মানে মোৰ এটা ফেভৰেট ৰেচিপি ব্ৰইলাৰ মাংস সেইটো ৰেডি হৈ গ'ল হৈছেনে কিমান ধুনীয়াকৈ সিজি আছে আৰু আমাৰ যোনটো ৰেচিপি আছে সেইটো কমপ্লিট হৈ গ'ল এয়া তো ফাইনেলি আমাৰ ৰেচিপি হৈ গ'ল আৰু এতিয়া টেষ্ট কৰিব লাগে গৰম গৰম ৰঙলাও লগত ব্ৰইলাৰ মাংস খাই বহুত বেছি টেষ্টি লাগে পূৰা গৰম হৈ আছে এইটো আপোনালোকে ৰুটিৰ লগতো খাব পাৰিব ভাতৰ লগতো খাব পাৰিব এনে দুয়োটা বস্তুৱে লৈছোঁ তো ফাৰ্ষ্ট যোনটো এইফালে লৈ না কিমান ধুনীয়া আহিছে যেনে একদম নেচাৰেল কালাৰ হয় কালাৰটো ধুনীয়া আহিছে আৰু ৰঙলাৰ লগত যদি আপোনালোকে খোৱা নাই খাই চাব বহুত বেছি টেষ্টি লাগে মই অলপো সহায় কৰা নাই তো আলু এপিছো লৈ ল'ম অলপ জোল লৈ লৈছোঁ মোৰ মুখৰ পানী আহি আছে এতিয়া কওঁতে কাৰণ ভালপোৱা বস্তু এটা যদি হয় নহয় তেতিয়া মানে ভিডিঅ'টো কৰিও ভাল লাগে আৰু খায়ো ভাল লাগে চ' ৰঙলাটো মই খাই বহুত বেছি ভাল পাওঁ ফাৰ্ষ্ট ৰুটিৰ লগতে খাম ধুনীয়া চফ্ট হৈ যায় ৰুটিটো মায়ে বনাইছে চ' আলু ৰঙলা এনেকৈ অকণমান জোল লৈ লওঁ পূৰা গৰম গৰম হৈ আছে আৰু এইটো হৈছে ফাৰ্ষ্ট বাইটটো যেতিয়া ভাল লগা বস্তু এটা পেটলৈ যায় নহয় মানে মনটোৱে ভাল লাগি যায় আমাৰ ঘৰত ব্ৰইলাৰ মাংস থাকিলেতো প্ৰায়ে এই ৰেচিপিটো বনোৱা হয় ব্ৰইলাৰ মাংস যদি ৰঙলা থাকে আৰু এই ৰেচিপিটো আপোনালোকে পাঁচফোৰণ আৰু তেজপাত নিদিয়াকৈ নবনাব তেতিয়া টেষ্টটো নাপাব পাঁচফোৰণ আৰু তেজপাত দিহে বনাব আল্টিমেট লাগিছে ৰঙলাটো মিঠা হয় আৰু ৰেচিপিটো বনাওঁতে আপোনালোকে কিন্তু ৰঙলাটো মিঠা হ'বলৈ গৈ চেনি দিন দিব তেতিয়া ভাল নালাগিব খাই ৰঙলা যোনটো নেচাৰেল সোৱাদ থাকে সেইটোও ভাল লাগে এতিয়া মাংস অলপ লৈ লওঁ মাংসটো ধুনীয়া চফ্টকৈ আহিছে আৰু মাংসটো যদি ছাল থকা হয় এয়া মই ছাল থকা হ'লে অকণ খাই ভাল পাওঁ মানে অকণমান জোল লগাই লওঁ আৰু মাংসৰ সৈতে ফাৰ্ষ্ট বাইট ছালটো থাকিলে লিকটিয়া লগত লাগে মজা হৈছে চাগে আলু পিচ লৈ লওঁ ধুনীয়াকৈ আৰু একদম চিম্পুল ৰেচিপি হয় আপোনালোকে ট্ৰাই কৰিব এতিয়া বস্তু লৈ না ভাতৰ সৈতে খাই চাওঁ দুয়োটা বস্তু লগাই খাই ভাল লাগে এয়া ইয়াতকৈ যদি অকণমান ডাঠ কৰিব বিচাৰিছে ডাঠো কৰিব পাৰিব আমাৰ আজি সঁচা কথা ক'বলৈ গ'লে মানে মাংস থাকিলে প্ৰায় এটা চব্জিয়ে বনোৱা হয় মাংস থাকি মাংস জোলে খাই দিয়া হয় চ' বেলেগ চব্জি বনোৱা নাই চ' সেইকাৰণে অকণমান পনীয়া লিখে চ' সেইকাৰণে অকণমান জোল টাইপৰ হৈছে একেবাৰে ডাঠ গ্ৰেভিটো নহয় যদি আপোনালোকে ইচ্ছা কৰিছে ডাঠ গ্ৰেভি কৰিব পাৰিব সেয়া ৰঙলাটো ধুনীয়া একদম টেষ্টি হয় এতিয়া যিহেতু ৰঙলা ছিজন আহি আছে লিভাৰ আৰু অলপ দিনৰ আগতে মই ছাগলী মাংস লিভাৰ ৰেচিপি এটা বনাইছিলোঁ কি টেষ্টি লাগিলে খাই আপোনালোকে সেইটো ট্ৰাই কৰিব গৰুখিনি দি পেলাই বনাইছোঁ আল্টিমেট হয় ৰেচিপিটো সেই ৰেচিপিটো আপোনালোকে ট্ৰাই কৰিব আৰু চলোৱা না এয়া লাগিছেনে অকণমান লৈ লওঁ সেয়া মাংস পিছো লৈ লওঁ সেই মাংস আছে আৰু ৰঙলাও লৈ লওঁ অলপ এয়া ৰঙলাও ভাল লগা বস্তু এটা যদি হয় নহয় খায়ে ভাল লাগে বাধ্য আছে পূৰা গৰম গৰম হৈ আছে খাওঁ ধুনীয়াকৈ সানি লওঁ এনেকুৱা
ভাইটা হাঁতে ধুনীয়া মুখত হাঁহি হাঁহি আছে ডাঙৰকে দাবাই দিলো আৰু ৰঙালাই ভাজি খাবলৈ মই সদায় এনেকৈ কৰাৰ সুখটোৱে বেলেগ মানে ধুনীয়া এটা পিচ লৈ লৈছোঁ পিচটা ব্ৰইলাৰ মাংস প্লাচ পইণ্ট থাকি হাঁহকেইডাল বৰ বেছি চুবাব নালাগে দাঁতত দিয়া এটা গুৰি হৈ যায় ধুনীয়া পিষ্টা লৈছোঁ আৰু ৱাহ মজা লাগিলে খাই আপোনালোকে এই ৰেচিপিটো এবাৰ ট্ৰাই কৰিব যদি খোৱা নাই বহুত চিম্পল ৰেচিপি হয় কিন্তু বহুত টেষ্টি লাগে খায় খালি ৰঙালাওটো অকণমান মিঠা হ'ব লাগে তেতিয়া বেছি ভাল লাগে আজি ৰঙালাওটো ধুনীয়া মিঠা আছিলে চ' আজি ভিডিঅ'টো ইমান আছিলে আশা কৰিলোঁ আপুনি ভিডিঅ' চাই ভাল পালে বুলি এই যোনটো ৰেচিপি আছে এইটো ট্ৰাই কৰোঁ বুলি আশা কৰিলোঁ আৰু এইটো খাই মই বহুত বেছি ভাল পাওঁ সেইকাৰণে আজি আপোনালোকে দেখালোঁ আজি লৈ আহিছোঁ তেতিয়াহ'লে সদায় ঘৰতে নিজৰ বিশ্বাস ৰাখিব ভগৱানৰ কাম কৰি যাব দিনে দিনে সকলোবোৰ আৰু সদায় হাঁহি দিবলৈ চেষ্টা কৰিব আৰু আমি এতিয়া এইখিনি ফিনিছ কৰি লওঁ